হোৱা নেট পৰীক্ষা বাতিল কৰা হৈছে পৰীক্ষাৰ প্ৰশ্ন কাকত ফাটিল হোৱাৰ ঘটনাৰ পিছতেই পৰীক্ষা চলি থকা অৱস্থাতেই সমগ্ৰ দেশজুৰি অনুষ্ঠিত হোৱা নেট পৰীক্ষা বাতিল কৰা হৈছে আৰু গুজৰাটৰ এটা কোচিং চেণ্টাৰে লগালে সমগ্ৰ ঘটনাত কেৰণ দেশৰ কেন্দ্ৰীয় শিক্ষা শিক্ষা মন্ত্ৰালয়ে ইতিমধ্যে ঘোষণা কৰিছে যে নেট পৰীক্ষা বাতিল কৰা হৈছে আৰু পৰৱৰ্তী সময়ত পুনৰ অনুষ্ঠিত কৰা হ'ব নেট পৰীক্ষা প্ৰায় এঘাৰ লাখতকৈ অধিক শিক্ষাৰ্থীয়ে এইবাৰ অৱতীৰ্ণ হৈছিল নেট পৰীক্ষাত কিন্তু দুৰ্ভাগ্যজনকভাৱে হঠাতে নেট পৰীক্ষা বাতিল কৰিবলৈ বাধ্য হয় দেশৰ কেন্দ্ৰীয় শিক্ষা মন্ত্ৰালয় আৰু পোহৰলৈ আহে যে নেট পৰীক্ষা চলি থকাৰ সময়তে প্ৰশ্ন কাকত ফাটিল হয় কেতিয়াও নঘটা কোনো নভবা এটা ঘটনা সংঘটিত হয় আৰু নেট পৰীক্ষা দি থকা যিসকল শিক্ষাৰ্থীয়ে আছিল সকলোৱে হতাশ হৈ পৰে কাৰণ একাংশ লোকে বক্ৰাপথেৰে নেট পৰীক্ষাত উত্তী উত্তীৰ্ণ হোৱাৰ চেষ্টা চলাইছিল যদিও যিসকল মেধাৱী ছাত্ৰ ছাত্ৰী আছিল বা শিক্ষাৰ্থী আছিল মেধাৱী শিক্ষাৰ্থীসকলৰ কাৰণে ই এটা খুবেই দুখৰ খবৰ কাৰণ যিহেতু নেট পৰীক্ষা চলি থকাৰ মাজতে এটা নিচিন্তা নভবা নিচিন্তা এটা খবৰ লাভ কৰিবলৈ সক্ষম হৈছিল আৰু তাৰপিছতে সকলো হতাশ হৈ পৰিছে আৰু এই নেট পৰীক্ষাৰ যি প্ৰশ্ন কাকত ফান্দিলৰ কেলেংকাৰী এই কেলেংকাৰীক লৈ এতিয়া উত্তাল হৈছে সমগ্ৰ দেশ কোনো এটা পৰীক্ষাই ভালকৈ পাতিব নোৱাৰা দেশৰ শিক্ষা ব্যৱস্থাটোৱে কেনেধৰণে অনাগত দিনত শিক্ষা ব্যৱস্থাটোক আগুৱাই নিব বা শিক্ষা ব্যৱস্থাটোৰ ভিতৰত থকা যি কেৰুণ যি গাফিলতি হৈছে বিভাগীয় কৰ্তৃপক্ষৰ বা যি ফোপোলা চৰফিয়া উদঙাই দিছে এই নেট পৰীক্ষাই নেট পৰীক্ষাৰ দৰে এটা অতিশয় গুৰুত্বপূৰ্ণ পৰীক্ষা এনেধৰণে হঠাৎ হঠাৎ প্ৰশ্ন কাকত ফাদিলৰ ঘটনাই কিন্তু ভৱিষ্যতৰ কিন্তু বহু প্ৰশ্ন উদ্বেগ ঘটাইছে কিয়নো নেট পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ পিছতে বহু শিক্ষাৰ্থীয়ে পৰৱৰ্তী সময়ত মহাবিদ্যালয় অথবা বিশ্ববিদ্যালয়ত অধ্যাপনা কৰিবলৈ এটা সুযোগ লাভ কৰে বা তাৰ বাবে উপযোগী হৈ উঠে এই নেট পৰীক্ষা যদি জালিয়াতেৰে উত্তীৰ্ণ হয় সেই শিক্ষাৰ্থীসকলে ভৱিষ্যতৰ শিক্ষক ছাত্ৰ ছাত্ৰীসকলক বা ভৱিষ্যতে মহাবিদ্যালয় বা বিশ্ববিদ্যালয়সমূহত কেনেধৰণে শিক্ষা প্ৰদান কৰিব বা ভৱিষ্যতৰ শিক্ষা ব্যৱস্থাটো কি ধৰণে গতি কৰিছে সেয়া উদঙাই দিছে যিটো অতি চিন্তনীয় ধনৰ বিনিময়ত গুজৰাটৰ এটা কোচিং চেণ্টাৰত কেইবা লাখ টকা দিয়াৰ বিনিময়ত একাংশ ছাত্ৰ ছাত্ৰীক প্ৰদান কৰা হৈছিল নেট পৰীক্ষাৰ প্ৰশ্ন কাকত আৰু প্ৰস্তুত কৰিবলৈ দিয়া হৈছিল বা কৰি দিয়া হৈছিল এই কথা যেতিয়া পোহৰলৈ আহিল গুজৰাটৰ ভদুদৰাত তেতিয়া গোধৰা আৰক্ষীয়ে অভিযান চলালে চলাই পাঁচজনক সেই কোচিং চেণ্টাৰটোৰ পাঁচজনক লগে লগে গ্ৰেপ্তাৰ কৰে গ্ৰেপ্তাৰ কৰাৰ পিছত সেই কোচিং চেণ্টাৰত তালাচী অভিযান চলালে তালাচী অভিযান চলোৱাৰ পিছতেই পোহৰলৈ আহিল এটা ভয়ংকৰ তথ্য তাত উদ্ধাৰ হ'ল প্ৰায় কেইবাকোটি টকাৰ চেক আৰু কেইবাখনো চেক ব্লেংক চেক উদ্ধাৰ কৰে প্ৰায় ছয়ষষ্ঠি ছয়ষষ্ঠি লাখ টকা প্ৰদান কৰিছিলে সেই কোচিং চেণ্টাৰটোৰ কেইজনমান ব্যক্তিক একাংশ ছাত্ৰ ছাত্ৰীয়ে সেই কথা পোহৰলৈ আহে আৰু তেওঁলোকৰ একাউণ্টলৈ ধন ট্ৰেন্সফাৰ কৰাৰ তথ্যও পোহৰলৈ আহে ইয়াৰ পৰা প্ৰমাণিত হয় যে সেই কোচিং চেণ্টাৰটোৰ জৰিয়তে সমগ্ৰ দেশজুৰি অনুষ্ঠিত হোৱা নেট পৰীক্ষাৰ যি প্ৰশ্নকাকত আছিলে সেই প্ৰশ্ন কাকত ফাদিল হৈছিল আৰু একাংশ ছাত্ৰ ছাত্ৰীয়ে সহজেই নেট পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ বক্ৰ পথটো বিচাৰি পাইছিল বা সেই বক্ৰ পথটো তেওঁলোকে দেখুৱাই দিছিল আটাইতকৈ ডাঙৰ কথা যে সেই যিটো গুজৰাটৰ বডোদৰাৰ যিটো কোচিং চেণ্টাৰ সেই কোচিং চেণ্টাৰটোৰ পৰা হাৰিয়ানা কৰ্ণাটক আৰু ঝাৰখণ্ডৰ পৰা অহা একাংশ শিক্ষাৰ্থীয়েও সেই কোচিং চেণ্টাৰৰ পৰা পৰীক্ষাত অৱতীৰ্ণ হৈছিল বা সেই কেন্দ্ৰটো পৰীক্ষা কেন্দ্ৰই আচলতে সেই পৰীক্ষা কেন্দ্ৰটোৰ পৰা পৰীক্ষাত নেট পৰীক্ষাত অৱতীৰ্ণ হৈছিল তাৰে ভিতৰত ত্ৰিছজন পৰীক্ষাৰ্থীয়ে কেইবা লাখ টকা সেই কেন্দ্ৰটোৰ একাংশ ব্যক্তিক দিয়া বুলি প্ৰমাণ লাভ কৰিছে আৰক্ষীয়ে আৰু ইয়াৰে সাতাইছজনক ইতিমধ্যে চিনাক্ত কৰিছে গুজৰাট আৰক্ষীয়ে এতিয়া প্ৰশ্ন হৈছে তিনিজনক এতিয়াও চিনাক্ত কৰা নাই সেয়া কিন্তু চিনাক্ত হ'ব পৰৱৰ্তী সময়ত কিন্তু এনেধৰণে নেটৰ দৰে এটা সৰ্বভাৰতীয় পৰ্যায়ৰ পৰীক্ষাত ধনৰ বিনিময়ত প্ৰশ্ন কাকত ফাদিল কৰা বা প্ৰশ্ন উত্তৰ কৰিবলৈ দিয়া এনেকুৱা ধৰণৰ কাণ্ডই কিন্তু দেশৰ যি শিক্ষা ব্যৱস্থা বা শিক্ষাৰ যি বিভাগ সেই শিক্ষা বিভাগৰ গাফিলতি যে সাংঘাতিক ভয়ংকৰ এটা গাফিলতি আছে সেয়া কিন্তু উদঙাই দিছে আৰু এইটো অত্যন্ত উদ্বেগজনক বিষয় কাৰণ বহু শিক্ষাৰ্থীয়ে যথেষ্ট অধ্যয়ন বা অধ্যবিক হোৱাৰ পিছত পৰীক্ষাত অৱতীৰ্ণ হয় তেওঁলোকে এটা লক্ষ্যলৈ অৱতীৰ্ণ হয় আৰু তাৰপিছতে তেওঁলোকে পৰৱৰ্তী সময়ত নিজকে সাজু কৰি তোলে মহাবিদ্যালয় বা বিশ্ববিদ্যালয় অধ্যাপনা কৰাৰ বাবে কেইবাটাও পৰ্যায়ৰ পাৰ হোৱাৰ পিছত এজন কলেজ শিক্ষক বা এজন বিশ্ববিদ্যালয় শিক্ষক হিচাপে গঢ় লৈ উঠে বা শিক্ষাৰ্থীজনে নিজকে প্ৰস্তুত কৰে কিন্তু এনেধৰণে নেট পৰীক্ষাত জালিয়াতিৰে লাখ লাখ টকা প্ৰদান কৰি নেট পৰীক্ষাত উত্তীৰ্ণ হৈ যোৱা সেই প্ৰাৰ্থীজনে ভৱিষ্যতৰ প্ৰজন্মক কি শিক্ষা প্ৰদান কৰিব বা সেই মহাবিদ্যালয় হওক বা বিশ্ববিদ্যালয়খনত শিক্ষাৰ যি ধাৰা সেই ধাৰাক কিদৰে আগুৱাই নিব সেয়া কিন্তু সকলোৱে গম পাইছে এই পৰীক্ষাটোৰ কেলেংকাৰীৰ পিছতেই আৰু অতি চিন্তনীয় আৰু এটা উদ্বেগজনক খবৰ যে এনেধৰণে নেট পৰীক্ষা পৰিচালনা কৰা যি নেশ্যনেল টেষ্টিং এজেঞ্চি তেওঁলোকক নিষিদ্ধ কৰিবৰ কাৰণে বা তেওঁলোকক এই পৰীক্ষাৰ দায়িত্বৰ পৰা আঁতৰাবৰ কাৰণেও দাবী উখাপন কৰিছে শিক্ষক তথা শিক্ষাৰ্থীসকল দেশৰ বিৰোধী দলসমূহেও দাবী উখাপন কৰিছে সচেতন মহলো দাবী উখাপন কৰিছে কাৰণ নেটৰ দৰে এটা সৰ্বভাৰতীয় পৰ্যায়ৰ পৰীক্ষা সুচাৰুৰূপে অনুষ্ঠিত কৰিব নোৱাৰা এই নেশ্যনেল টেষ্টিং এজেঞ্চিৰ বিৰুদ্ধে সকলো এতিয়া সৰব হৈছে কিয়নো প্ৰায় এঘাৰ লাখতকৈ অধিক শিক্ষাৰ্থী এইবাৰ সমগ্ৰ দেশজুৰি নেট পৰীক্ষাত অৱতীৰ্ণ হৈছিল ইয়াৰ পূৰ্বে নীটৰ যি কেলেংকাৰী সেয়া সকলোৱে জানে নীটৰ এটা সাংঘাটিক ভয়ংকৰ কেলেংকাৰী হৈছিল সেই কেলেংকাৰী চাঞ্চল্য মাৰ নাযাওঁতেই এইবাৰ আকৌ নীট পৰীক্ষাৰ কেলেংকাৰীয়ে কিন্তু সকলোকে ভবাই তুলিছে যে কোন দিশে গৈ আছে বা কোন দিশে যাত্ৰা কৰিছে দেশৰ শিক্ষা ব্যৱস্থা আৰু এনেধৰণে যদি নীট নেট পৰীক্ষাত যদি জালিয়াতিৰে উত্তীৰ্ণ হয় একাংশ শিক্ষাৰ্থীয়ে যদি মহাবিদ্যালয় বিশ্ববিদ্যালয়ত শিক্ষকৰ ৰূপত থাকে তেনেহ'লে সেইসকল শিক্ষকৰ পৰা বা সেইসকল শিক্ষকে কি ধৰণে সেৱা আগবঢ়াব তেওঁলোকৰ পৰা যি ইনপুট আহিব সেই ইনপুট কেনেধৰণৰ হ'ব সেয়া সকলোৱে ইতিমধ্যে গম পাইছে কাৰণ তেওঁলোকে নিজেই জালিয়াতিৰে নীট নেট পৰীক্ষাত তেওঁলোকে অৱতীৰ্ণ হৈ উত্তীৰ্ণ হ'বলৈ তেওঁলোকে এটা বক্ৰপথ গ্ৰহণ কৰিছিল যদিও বা তেওঁলোক সফল নহ'ল সেই সেই পাৰ্টিটো বা সেই চক্ৰটো কিন্তু এই চক্ৰটোৰ দৰে পূৰ্বেও নেট পৰীক্ষাত তেনেধৰণে জালিয়াতিৰে বা বক্ৰপথেৰে উত্তীৰ্ণ হৈছিল নেকি ছাত্ৰ ছাত্ৰী তাক লৈও এতিয়া যথেষ্ট ৰহস্যৰ সৃষ্টি হৈছে বা আলোচনা হৈছে কাৰণ ইয়াৰ পূৰ্বেও প্ৰত্যেক বছৰে দুবাৰকৈ নেট পৰীক্ষা অনুষ্ঠিত কৰি আহিছে নেশ্যনেল টেষ্টিং এজেঞ্চিয়ে ইউ জি চিৰ উদ্যোগত আৰু পূৰ্ব পূৰ্বতেও এনেধৰণে জালিয়াতিৰে কোনো শিক্ষাৰ্থীয়ে বা বক্ৰপথ লৈ তেওঁলোকে পাছ কৰিছিল নেকি বা উত্তীৰ্ণ হৈছিল নেকি সেই প্ৰশ্ন এতিয়া উত্থাপন হৈছে কাৰণ এইবাৰ যি ঘটনা সংঘটিত হ'ল সেয়া আৰম্ভ হৈছিলে গুজৰাটৰ বডুদাৰাৰ পৰা প্ৰায় চৌষষ্ঠি লাখ টকা ছাত্ৰ ছাত্ৰীয়ে প্ৰদান কৰিছিলে সেই কোচিং চেণ্টাৰটোৰ কেইজনমান বিষয়াৰ একাউণ্টত আৰু সেই কথা ইতিমধ্যেই পোহৰলৈ আহিছে গতিকে এই সমগ্ৰ বিষয়টোৱে কিন্তু এটা চিন্তাৰ উদ্ৰেক ঘটাইছে আৰু এনেধৰণে যদি পৰীক্ষা অনুষ্ঠিত কৰোঁতে যদি চলি থকাৰ মাজতে বাতিল কৰিবলগীয়া হয় এই কথাই কিন্তু দেশৰ ভৱিষ্যতৰ শিক্ষাৰ যি ধাৰা সেই ধাৰাটোক কিন্তু বিপন্ন কৰিব বা সেই ধাৰাটোক যথেষ্ট ক্ষতি কৰিব আৰু যিসকল মেধাৱী ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ কাৰণেও কিন্তু এটা হতাশাজনক খবৰ হিচাপে বিবেচিত হৈ আহিছে যিহেতু পৰীক্ষা দিবলৈ যাওঁতে যথেষ্ট অধ্যয় অধ্যয়ন কৰিবলগীয়া হয় বা যথেষ্ট কষ্ট কৰি সাজু হয় এটা পৰীক্ষা দিবৰ কাৰণে আৰু সেইসকল ছাত্ৰ ছাত্ৰী বা শিক্ষাৰ্থীৰ বিপৰীতে একাংশই এনেধৰণে ধন ধনৰ বিনিময়ত নেট পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ চেষ্টা কৰিছে যিটো সকলোৱে আচলতে গৰিহণা দিছে বা এই বিষয়টোক লৈ পেলাই এটা চি বি আই তদন্ত দাবী জনাইছে আৰু দেশৰ শিক্ষা মন্ত্ৰালয়ে চি বি আই তদন্ত কৰাৰ কথা ইতিমধ্যে তেওঁলোকে চিন্তা চৰ্চা কৰিছে যদিও বা এতিয়ালৈকে ঘোষণা কৰা নাই গতিকে সমগ্ৰ বিষয়টো আচলতে চি বি আই হোৱাই হতুৱাই তদন্ত কৰাব লাগে আৰু পাঞ্জাৱ হাৰিয়ানা কৰ্ণাটক আৰু ঝাৰখণ্ডৰ যিকেইজন শিক্ষাৰ্থীয়ে এই নেট পৰীক্ষাত অৱতীৰ্ণ হৈছিলে ত্ৰিশজন শিক্ষাৰ্থীৰ কথাও আমি আগতে উল্লেখ কৰিছোঁ যিকেইজনে গুজৰাটৰ পৰা নেট পৰীক্ষাত অৱতীৰ্ণ হৈছিল তেওঁলোকৰ বিৰুদ্ধে তদন্ত ঘোষণা কৰিব দিছে আৰু অন্যান্য ৰাজ্যৰ দেশৰ অন্যান্য ৰাজ্যতো এনেকুৱা ধৰণৰ জালিয়াতি সংঘটিত হৈছিল নেকি বা লাখ টকাত নেটৰ প্ৰশ্নকাকত বিক্ৰী কৰা হৈছিল নেকি বা এনেকুৱা ধৰণৰ কিবা ঘটনা সংঘটিত হৈছিল নেকি সেই সম্পৰ্কত চাইবাৰ ক্ৰাইম নেশ্যনেল চাইবাৰ ক্ৰাইম ডিপাৰ্টমেণ্টৰ ইতিমধ্যে কিছু তেওঁলোকে এই পৰীক্ষাৰ আচলতে গ্ৰহণযোগ্যতাক লৈ প্ৰশ্ন উত্থাপন কৰি জনাইছিলে নেশ্যনেল টেষ্টিং এজেঞ্চিক গতিকে সেই সমগ্ৰ বিষয়টো দেশৰ ৰাজ্য অন্যান্য যিসমূহ ৰাজ্য আছে সেইসমূহ ৰাজ্যটো পুংখানুপুংখভাৱে পৰীক্ষা কৰাৰ বাবে দাবী উখাপন কৰিছে দ্বিতীয়তে যিসকল পৰীক্ষাৰ্থী এইবাৰ পৰীক্ষাত অৱতীৰ্ণ হ'ল তেওঁলোকে পুনৰবাৰ নেট পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব যিটো আচলতে এটা মানসিকভাৱে এটা চাপৰ এটা কথা আহি পৰে মানসিক চাপৰ এবাৰ পৰীক্ষা দিয়াৰ পিছত আকৌ এবাৰ নেট পৰীক্ষা দিব লাগিব বহু ছাত্ৰ ছাত্ৰীয়ে বিভিন্ন কাম কাজৰ মাজেৰে পৰীক্ষা দিবলৈ সাজু হয় বা তেওঁলোকে সুযোগ উলিয়াই পৰীক্ষা দিয়ে গতিকে এনেকুৱা ধৰণৰ কাণ্ডই কৰ্ম কাণ্ডই কিন্তু সেইসকল ছাত্ৰ ছাত্ৰীকো মানসিকভাৱে হতাশগ্ৰস্ত কৰি তুলিছে যি নহওক এইবাৰ চি বি আই তদন্তৰ দাবী কৰিছে বিৰোধী দল কংগ্ৰেছকে আদি কৰি দেশৰ শিক্ষা মহল বা বিজ্ঞসকলেও ছাত্ৰ ছাত্ৰী শিক্ষাৰ্থী যিসকলে পৰীক্ষা দিছিল সকলোৱে বিচাৰিছে যে এটা চি বি আই তদন্ত হওক নেট পৰীক্ষাৰ যি কেলেংকাৰী গুজৰাটৰ পৰা আৰম্ভ হৈছিল আৰু গুজৰাটৰ নেট পৰীক্ষাৰ কেলেংকাৰীত বহু ৰাজনৈতিক নেতাৰ নামো সাঙুৰ খাইছে গতিকে সমগ্ৰ বিষয়টো ৰাজনৈতিকভাৱে যাতে প্ৰভাৱান্বিত নহয় এটা নিৰপেক্ষ তদন্ত হয় তাৰ বাবে চি বি আই হতুৱাই এই পৰীক্ষাৰ যি কেলেংকাৰী হৈছিল সেই কেলেংকাৰী চি বি আই হতুৱাই তদন্ত কৰিবৰ কাৰণে সকলোৱে দাবী উখাপন কৰিছে কিন্তু এটা চিন্তনীয় বিষয় যে নেটৰ দৰে এটা পৰীক্ষা এনেধৰণে প্ৰশ্ন কাকত ফাদিল হোৱা ঘটনাই কিন্তু নেশ্যনেল টেষ্টিং এজেঞ্চিৰ ভূমিকাকো কিন্তু যথেষ্ট ৰহস্যৰ সৃষ্টি কৰিছে কাৰণ সমগ্ৰ দেশজুৰি অনুষ্ঠিত হোৱা এই নেট পৰীক্ষাৰ সুচাৰুৰূপে অনুষ্ঠিত কৰিব নোৱাৰাটো নেশ্যনেল টেষ্টিং এজেঞ্চি বা ইউ জি চিৰ গালৈ দোষ আহিছে কাৰণ তেওঁলোকৰ দায়িত্বত থাকে গতিকে সমগ্ৰ বিষয়টো চি বি আইৰ তদন্তৰ দাবী জনাইছে যাতে দোষী সাৰি যাব নোৱাৰে এই ক্ষেত্ৰত আৰু যিসকলে ধনৰ বিনিময়ত লাখ লাখ টকা বা কোটি টকাৰ বিনিময়ত নেটৰ প্ৰশ্ন কাকত ফাদিল কৰিছিল বা প্ৰদান কৰিছিল ছাত্ৰ ছাত্ৰীক সেইসকলকো যাতে তদন্তৰ আওতালৈ আনি উচিত শাস্তি প্ৰয়োগ প্ৰদান কৰা তাৰ বাবে সকলোৱে দাবী জনাইছে আৰু আমি আশা কৰিম চি বি আইৰ তদন্তই যাতে উন্মোচিত কৰে দেশৰ শিক্ষা ব্যৱস্থাটোত সংঘটিত হোৱা এই ভয়ংকৰ কেলেংকাৰীৰ কথা কিয়নো শিক্ষা ব্যৱস্থাত যদি কেৰুণ থাকে শিক্ষা ব্যৱস্থাত যদি ঘূণে ধৰা তেনেহ'লে ভৱিষ্যতৰ যি প্ৰজন্ম দেশৰ যি শিক্ষা ব্যৱস্থা সেই শিক্ষা ব্যৱস্থাই কিন্তু দেশখনক বহু তললৈ লৈ যাব কাৰণ দেশ এখন দেশৰ শিক্ষা ব্যৱস্থা শিক্ষা ব্যৱস্থাটো অত্যন্ত গুৰুত্বপূৰ্ণ দেশখনৰ ভেটি নিৰ্মাণ কৰাৰ ক্ষেত্ৰত বা স্বাৰ্থত গতিকে এই বিষয়টো চি বি আইৰ তদন্ত হোৱাটো চবেই বিচাৰিছে আৰু আমি পৰৱৰ্তী সময়ত আপোনালোকক সকলো জনাই থাকিম যে নেট পৰীক্ষাত আচলতে ক'ৰ পৰা কেনেকৈ কি হৈছিল ইতিমধ্যে আমি গুজৰাটৰ ভদ্ৰতাৰ কেন্দ্ৰটোৰ কথা কৈছোঁ পৰৱৰ্তী সময়ত আমিও অনুসন্ধান অব্যাহত ৰাখিম যে আৰু ক'ত কেনেকৈ কি হৈছিল ক'ৰবাত সুৰুঙা থাকি গৈছিল নেকি বা কোনো বেলেগ অন্য কোনো ৰাজ্যতো এনেধৰণৰ ঘটনা সংঘটিত হৈছে নেকি সেয়াও চাই আছে যিহেতু পুংখানুপুংখ বাবে গতিকে পৰৱৰ্তী সময়ত কি তথ্য আহে আমি আপোনালোকৰ সৈতে সেয়া ভাগ বতৰা কৰিবলৈ চেষ্টা কৰিম চাই থাকিব নিউজ এইট্টিন অসম নৰ্থ ইষ্টৰ এই ডিজিটেল পেজ ধন্যবাদ